নমস্কাৰ, মই হিমাই আপোনালোকক সকলোকে পুনৰবাৰ মোৰ হিমাছ হবিজ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ সহজকৈ বনাব পৰা পোলাও ৰেচিপি। পোলাও খাই সকলোৱে নিশ্চয় ভাল পায় আৰু প্ৰায় বনায় সকলোৱে, কিন্তু মোৰ পদ্ধতিটোহে মই দেখাইছোঁ আৰু যিসকলে নাজানে তেওঁলোকে এনেদৰে বনালে সহজকৈ কুকাৰতে বনাব পাৰিব। গতিকে আহক ৰেচিপিটো চাওঁ। তাৰ বাবে মই চাউল তিয়াই লৈছোঁ। চাউলখিনি মই 3 কাপমান জোখৰ চাহকচ কাপৰ হ'ব 3 জনৰ বাবে। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি চাউল ল'ব আৰু সেয়া মই 1/2 ঘণ্টামানৰ বাবে তিয়াই ৰাখিছিলোঁ। আপোনালোকে যদি বিচাৰে 1 ঘণ্টামানৰ বাবেও তিয়াই ৰাখিব পাৰে। আৰু সেইখিনি মই এতিয়া টুকি লৈছোঁ। চাউলখিনি একেবাৰে পানীখিনি নিগৰিবলৈ দিছোঁ আৰু এপিনে মই বাচন এটাত 3টা ইলাচি থেতেলিয়াই লৈছোঁ আৰু 4-5 ডালচেনি দিছোঁ। আৰু তাতে মই 1 ইঞ্চিমান জোখৰ আদাৰ পাতলকৈ কাটি থেতেলিয়াই লৈছোঁ অকণমান আৰু পানীখিনি উতলিবলৈ দিছোঁ। আৰু পোলাওৰ বাবে মই এয়া ফ্ৰেঞ্চ বিন মিহিকৈ কাটি ৰাখিছোঁ আৰু গাজৰ লগতে পাতলকৈ কাটিছোঁ আৰু 1টা মিডিয়াম চাইজৰ পিঁয়াজ একেবাৰে মিহিকৈ কাটি লৈছোঁ। আৰু মই এয়া 2 ডোখৰ ডালচেনি, ইলাচি 2টা আৰু লং 3টা মই পিছত তেলত দিম। আৰু কুকাৰটো মই শুকুৱাই লৈছোঁ গেছত দি আৰু তাতে মই 2 টা মাত্ৰ ৰিফাইন তেল দিছোঁ। আপোনালোকে ইয়াৰ সলনি ঘি ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘি সকলোৱে বেছি হৈ যায় বাবে বেয়া পায়, বেছি হেভি হৈ যায়, সেয়ে মই ৰিফাইন তেলত বনাইছোঁ। আৰু কাজু কেইটামান মই ফালি তাতে ফ্ৰাই কৰি লৈছোঁ আগতীয়াকৈ ৰঙচুৱা হোৱাকৈ, যিহেতু কাজু খাই মোৰ ল'ৰাই খুব ভাল পায়, গতিকে মই কাজু দিওঁ। আপোনালোকে ইচ্ছা কৰিলে নিদিলেও হ'ব। আৰু এইকেইটা ৰঙচুৱা হোৱাত মই কাঢ়ি থৈছোঁ আৰু সেই তেলতে মই 1/4 চামুচে এচামুচ চেনি দি দিলোঁ আৰু অকণমান ৰংটো হ'লাতে মই শুকান মছলাকেইখিনি দি দিছোঁ। বেছি ৰঙচুৱা হ'বলৈ দিয়া নাই মই চেনিখিনি, নহ'লে চাউলখিনি বেছি ৰঙচুৱা হৈ যায়। আৰু তাতে মই এতিয়া পিঁয়াজখিনি দি দিছোঁ আৰু ভালদৰে ৰঙচুৱা হোৱালৈ ভাজি ল'ম। জুইৰ পৰিমাণটো একেবাৰে কমাই ৰাখিব লাগে। আৰু এয়া পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই গাজৰ আৰু ফ্ৰেঞ্চ বিনখিনি দি দিছোঁ। এইখিনিও মই ভালদৰে অকণমান সিজাই লৰাই থাকিম আৰু ঘনে ঘনে লৰাই থাকিব লাগে কম জুইত। আৰু এতিয়া পাচলিখিনি ভজা হৈ গৈছে আৰু মই এতিয়া টুকি থোৱা চাউলখিনি তাতে দি দিছোঁ। চাউলখিনি সম্পূৰ্ণ পানী নিগৰিলে, ঝৰঝৰীয়া হ'লেহে দিব। চাউল আপোনালোকে বাচমতি চাউলো দিব পাৰে, মই সাধাৰণতে ঘৰতে ভাত খাবলৈ ব্যৱহাৰ কৰা চাউলে ব্যৱহাৰ কৰিছোঁ আৰু সেয়াও খুব ধুনীয়া হয়। আৰু মই এই আটাইখিনি এতিয়া চাউল দিয়াৰ পিছত মিক্স কৰি লৈছোঁ আৰু এনেদৰে ঘনে ঘনে লৰাই থাকিব লাগে, তেতিয়া চাউল তলত লাগি নধৰে। আৰু প্ৰায় 5 মিনিটমান ভজাৰ পিছত মই কিচমিচকেইটামান দি দিছোঁ, তেতিয়া চাউলৰ লগতে ভাজ খাই কিচমিচকেইটাও অলপ ফুলি আহিব। আৰু কম জুইতে এনেদৰে ভাজি ভাজি আছোঁ চাউলখিনি, তেতিয়া তলত লাগি নধৰে আৰু ঝৰঝৰীয়া হোৱালৈ চাউলখিনি ভাজি থাকিব লাগিব, তেতিয়াহে চাউলখিনি বা পোলাওখিনি এটা এটা হৈ পৰিব। খুব ধুনীয়া এটা ৰং হৈছে, আপোনালোকে নিশ্চয় দেখিছে। এনেদৰে ভাজি থাকিলে হৈ যাব। আৰু এতিয়া প্ৰায় ঝৰঝৰীয়া হোৱাত মই উতলাই থকা গৰম পানীখিনি দি দিছোঁ। আপোনালোকে চাকনি এখনো পাতি ল'ব পাৰে যাতে তেতিয়া আদা ইলাচিবোৰ পৰি নাযায় পানীৰ পৰা। আৰু এনেদৰে ডুব যোৱালৈকে মই পানী দিছোঁ চাউলখিনি ডুবি যোৱালৈকে। আৰু এতিয়া চেনি দিছোঁ 1/4 চামুচখনেৰে প্ৰায় 3.5 চামুচমান আৰু নিমখো দি দিছোঁ সোৱাদ অনুসৰি 2 চামুচ। আৰু মই 2টা চিটি মৰালৈ ঢাকোনখন বন্ধ কৰি দিছোঁ। এতিয়া গেছৰ পৰিমাণটো বঢ়াই দিম চিটি মাৰিবৰ বাবে। আৰু এয়া মোৰ পোলাও ৰেডি হৈ গৈছে, খুব ধুনীয়া হৈছে, আপোনালোকে দেখিছে নিশ্চয়। লগতে আপোনালোকেও কমেণ্ট কৰি জনাব কেনেকুৱা পালে এই ৰেচিপিটো। আৰু তাতে মই ফ্ৰাই কৰি থোৱা কাজুখিনি এতিয়া দি দিছোঁ, আগতে দিয়া নাই, পানীত দিলে কোমল হৈ যায়, সেয়ে মই শেষত দিছোঁ। আৰু 1/2 চামুচ ঘি ইয়াতে দি দিছোঁ, তেতিয়া ঘিৰো গোন্ধ এটা আহিব, খুব ধুনীয়া লাগিব পোলাওখিনি খাবলৈ। আৰু এই ভিডিঅ'টোত ভাল পালে লাইক এটা কৰি দিব আৰু যিসকলে মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ন'টিফিকেশ্যন বেলটো অল কৰি দিব, তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব। আৰু এয়া মোৰ পোলাও ৰেডি হৈ গ'ল, মই লগতে বনাইছিলোঁ চিকেন পোলাওৰ লগত খাবলৈ।
ভিডিওটি একলগে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।